নিউজ 18ৰ ধাৰাবাহিক বাতৰিৰ প্ৰভাৱ। গ্ৰেপ্তাৰ লম্পট শিক্ষক পাৰ্থপ্ৰতিম দেৱশৰ্মাক। যুৱতীৰ ভাড়াঘৰত স্পাই কেমেৰা সংস্থাপন কৰিছিল লম্পটটোৱে। পাৰ্থপ্ৰতিমক গ্ৰেপ্তাৰৰ পাছতে নিউজ 18ক ধন্যবাদ জনালে ভুক্তভোগীৰ পৰিয়ালে। চেনেল নিউজ 18ক মই বিশেষভাৱে ধন্যবাদ জনাইছোঁ। নিউজ 18ে এই ধাৰাবাহিকভাৱে যিটো বাতৰি প্ৰচাৰ কৰিলে তাৰ ফলত পুনৰ দোষীজনক কৰায়ত্ত কৰি জেললৈ প্ৰেৰণ কৰা বুলি শুনিছোঁ। স্থানীয় দল সংগঠনেও শলাগ ল'লে নিউজ 18ৰ। নিউজ 18 চেনেলক মই ধন্যবাদ দিব বিচাৰিছোঁ যে বাৰম্বাৰ নিউজটো প্ৰচাৰিত কৰাৰ বাবে আজি প্ৰশাসনে বাধ্য হয় পাৰ্থপ্ৰতিম দেৱ শৰ্মাক পুনৰ কাৰায়ত্ত কৰি জেললৈ চালান কৰিবলৈ বাধ্য হ'ল। সেইটো কাৰণে মই অশেষ ধন্যবাদ দিছোঁ। টংলা চহৰৰ ভাৰতীয় যুৱতীৰ কোঠাত স্পাই কেমেৰা সংস্থাপন কৰি 13 জুলাইত হাতে লোতে ধৰা পৰিছিল লম্পট শিক্ষক পাৰ্থপ্ৰতিম দেৱশৰ্মা। ধৰা পৰাৰ পাছতে ধনৰ প্ৰলোভন আৰু ভয় ভাবুকিৰে গোচৰ ৰুজু নকৰিবলৈ হেঁচা দিছিল ভুক্তভোগী যুৱতীক। কিন্তু লম্পট শিক্ষকৰ লগতে পৰিয়ালৰ তীব্ৰ হেঁচাত সেৱা নামানি সাহসী যুৱতীগৰাকী কাষ চাপিছিল টংলা আৰক্ষীৰ। এজাহাৰ দাখিল কৰিছিল যুৱতীয়ে, আৰক্ষীক চমজাই দিছিল স্পাই কেমেৰাটো। যুৱতীৰ এজাহাৰৰ ভিত্তিত টংলা আৰক্ষীয়ে কৰায়ত্ত কৰিছিল অভিযুক্তক। কিন্তু একেদিনাই আৰক্ষীয়ে অভিযুক্ত পাৰ্থপ্ৰতিম দেৱশৰ্মাক মুকলি কৰি দিয়াৰ পাছতেই প্ৰতিবাদৰ জোঁৱাৰ উঠিছিল সমগ্ৰ ওদালগুৰি জিলাত। পাৰ্থপ্ৰতিম পৰিয়ালে ধনেৰে মেনেজ কৰাৰ অভিযোগ উঠিছিল আৰক্ষীক। ধাৰাবাহিকভাৱে সেই বাতৰি সম্প্ৰচাৰ কৰিছিল নিউজ 18 অসম নৰ্থ ইষ্টে। অৱশেষত নিউজ 18ৰ বাতৰিৰ প্ৰভাৱতে জঘন্য ঘটনাটোৰ 7 দিনৰ মূৰত টংলা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ বাধ্য হ'ল পাৰ্থপ্ৰতিম দেৱশৰ্মাক। গ্ৰেপ্তাৰৰ পাছতে আদালতৰ নিৰ্দেশত লম্পট শিক্ষক পাৰ্থপ্ৰতিমক জেললৈ প্ৰেৰণ কৰিলে টংলা আৰক্ষীয়ে। 21%ক এইটো একমাত্ৰ নিউজ চেনেলত প্ৰচাৰিত হোৱাৰ বাবেহে এইখিনি পদক্ষেপ প্ৰশাসনে ল'বলৈ বাধ্য হৈ গ'ল আৰু মই আশা কৰোঁ উচিত ন্যায় এটা পাব বুলি। কিন্তু টংলাৰ স্পাই কেমেৰা কাণ্ডক লৈ এতিয়াও শংকামুক্ত হ'ব পৰা নাই স্থানীয় দল সংগঠন। আঁতৰা নাই টংলা আৰক্ষীৰ ওপৰত সন্দেহ। সেই সন্দেহৰ আধাৰতে অভিযুক্ত পাৰ্থপ্ৰতিম দেৱশৰ্মাৰ বিৰুদ্ধে আৰক্ষীৰ চাৰ্জশ্বীটত তীক্ষ্ণ নজৰ ৰখাৰ হুংকাৰ দল সংগঠনৰ। এতিয়া আমি সেইটো ক্ষেত্ৰতো আমি সংগঠনবোৰে লাগিব যে কেনেকৈ চাৰ্জশ্বীটটো পঠায়, এভিডেন্সখিনি কেনেকৈভাৱে তাতে মানে উপস্থাপন কৰিব, সেইটোৰ ওপৰত বহুত গুৰুত্ব দিয়া আমাৰ ভাল হ'ব মানে। এতিয়া ওদালগুৰি ৰাইজৰ দৃষ্টি পাৰ্থপ্ৰতিম দেৱশৰ্মাৰ বিৰুদ্ধে টংলা আৰক্ষীয়ে প্ৰস্তুত কৰা অভিযোগনামাৰ ওপৰত। ওদালগুৰিৰ পৰা ৰিপুঞ্জয় নাথ, নিউজ 18 অসম নৰ্থ ইষ্ট।